ঘৰ সলনি হৈ গ'লে বা সমাজ সলনি হৈ গ'লে ইমান দুখ নালাগে যিমান দুখ আপোন সলনি হ'লে লাগে যিটো ফি হয় সেইটোৱে আটাইতকৈ বেছি মূল্যৱান হয় বতাহ পানী টোপনি শান্তি আৰু আমাৰ উশাহ এইকেইটাৰ অবিহনে জীৱনৰ কল্পনাও কৰিব নোৱাৰি যিমানেই পইচা উপাৰ্জন নকৰে কিয় যদি সন্মান আৰ্জিব নোৱাৰে তেন্তে সদায় দুখীয়াই ক'ব কিবা এটা অতি আসক্ত হ'বলৈ সময় নালাগে কিন্তু সেই আসক্তি দূৰ কৰিবলৈ জীৱনটো গুচি যায় কষ্টৰ ফল আৰু সমস্যাৰ সমাধান দেৰিলৈকে হ'লেও অৱশ্যেই পোৱা যায় যেতিয়া আপুনি আনৰ বাবে ভাল চিন্তা কৰে সেইবোৰেই আপোনাৰ জীৱনলৈও ঘূৰি আহে এইটোৱেই প্ৰকৃতিৰ নিয়ম আপোন সেইসকল যিয়ে আমাৰ সুখ দুখ বুজি পায় নহ'লেতো ৰাস্তাত অহা যোৱা মানুহেও ভাল বেয়া সোধে মানুহ এনেই সলনীয় হয় জীৱনত এনে কিছুমান ঘটনা ঘটি যায় যে মানুহ সলনি হ'বলৈ বাধ্য হয় সঠিক দিশ আৰু সঠিক সময়ৰ জ্ঞান নহ'লে উদয় হোৱা সূৰ্যকো ডুব যোৱা যেন লাগিব বিপদ সদায় কপাহেৰে ভৰা বেগটোৰ দৰে হয় চাই থাকিলে গধুৰ যেন লাগিব আৰু উঠাই ল'লেই পাতল হ'ব ছোৱালীৰ সৈতে প্ৰেম বহুতেই কৰে কিন্তু প্ৰেমৰ লগতে সন্মান বহুত কমেইহে কৰে বুজি নোপোৱাকৈ কাকো পচন্দ নকৰিব আৰু বুজি নোপোৱাকৈ কাকো হেৰুৱাইও নিদিব কাৰণ চিন্তা অন্তৰত থাকে শব্দত নহয় আৰু খং শব্দত থাকে অন্তৰত নহয়